পিছত আপোনালোকে থাইল্যান্ড যাবলৈ বিচাৰিছে কি উদ্দেশ্য কি ব্যাখ্যা লৈ এই প্ৰচেষ্টা আপোনালোকৰ এটা সজাতি দল যেন গৈছে তাৰ কাৰণে আমাক মন্তব্য আগবঢ়ায় হয় প্ৰথমতে আপোনালোকক মানে ডি এ নিউজ প্লাছ কৰ্মকৰ্তাসকলক আমি ধন্যবাদ জনাইছোঁ আপোনালোকে আমাৰ খবৰ লোৱাৰ কাৰণে প্ৰথম কথা হ'ল ৰাষ্ট্ৰসংঘৰ নিমন্ত্ৰণ ক্ৰমে আমি থাইলেণ্ডৰ বেংককলৈ যাম বেংককত 19, 20, 21, 22 তাত সভা আছে আমাৰ মিটিং হ'ব এই মিটিঙত অসমৰ খিলঞ্জীয়াৰ অধিকাৰ আৰু সুৰক্ষা সন্দৰ্ভত বিস্তৃতভাৱে আলোচনা হ'ব আমি আমাৰ যি দাবী এই দাবীবোৰ আমি সবলভাৱে যুক্তিসংগতভাৱে তাত উপস্থাপন কৰিম উদাহৰণস্বৰূপে আপুনি লওক বাগজান ট্ৰেজেডি য'ত আমাৰ বাগজানত জুই লাগি বহুত ক্ষতি হ'ল ধনজনৰ ক্ষতি হৈছে দ্বিতীয়তে বৃহৎ নদী বান্ধ আমাৰ কপিলি হওক বা অন্য হওক এই অঞ্চলটোৰ লাগিবৰ কাৰণে বহুত এটা ভয়ানকভাৱে ক্ষতি কৰিব আমি এইটো জানো কিন্তু ৰাইজৰ প্ৰতিবাদ স্বত্বেও আৰু বিশেষজ্ঞ কমিটিৰ পৰামৰ্শৰ প্ৰতিবেদনৰ আওকাণ কৰি চৰকাৰে ভাৰত চৰকাৰে নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্প প্ৰায় সম্পূৰ্ণ কৰিছিল গতিকে ইয়াৰো আমি প্ৰতিবাদ কৰিম যাতে এই যিটো বৃহৎ নদী বান্ধ প্ৰকল্প তৎক্ষণাত ভাঙি দিয়া হয় ডিছবেণ্ড কৰি দিব লাগে তাৰ উপৰিও আমাৰ খিলঞ্জীয়াসকলৰ বহুত সমস্যা আছে যেনেকৈ আমি নিজৰ মাটিতে এতিয়া সংখ্যালঘুত পৰিণত হৈছোঁ এই বিষয়টোও আমি পাৰিলে উপস্থাপন কৰিম যাতে খিলঞ্জীয়াসকলৰ সুৰক্ষা আৰু অধিকাৰ সুনিশ্চিত হয় আৰু লগতে আমি এটা প্ৰথম কথা হ'ল আমি এটা কথা এইটো ক'ম যে ৰাষ্ট্ৰসংঘৰ খিলঞ্জীয়া লোকৰ অধিকাৰ চনত 2007 অসমত কাৰ্যকৰী কৰি খিলঞ্জীয়াসকলৰ সৰ্বদিশৰ সুৰক্ষা নিশ্চিত কৰিবৰ কাৰণে আমি তাত দাবী জনাম আৰু তাৰপৰা নেক্সট আমাক আমি জেনেভালৈ যাওঁ এই বিষয়টো আমি এই নিদিওঁ কাৰণ এতিয়ালৈকে কোনো এটা ৰাজনৈতিক পাৰ্টীয়ে বৰ্তমান যিটো ৰাজনৈতিক ব্যৱস্থা আৰু মানে ৰাজনৈতিক ব্যৱস্থা আৰু এইটো হেৰি গণতান্ত্ৰিক ব্যৱস্থা এই ব্যৱস্থাটোত আমাক অসমৰ খিলঞ্জীয়াসকলৰ কাৰণে একো সুৰক্ষা একো অধিকাৰ আমাক দিব তেওঁলোকে প্ৰস্তুত নহয় তেওঁলোকে আমাৰ প্ৰতি সৎ নহয় তেওঁলোকে মনোভাৱে সৎ নহয় গতিকেলৈ আমাৰ বিদেশী সমস্যাও এতিয়া সমাধান হ'ব নাই এই সকলোবোৰ কথা আমি ৰাষ্ট্ৰসংঘৰ মজিয়াত সবলভাৱে যুক্তিপূৰ্ণভাৱে আমি বলিষ্ঠভাৱে মানে উপস্থাপন কৰিম আশা কৰোঁ আপোনালোকৰ গোটেই ৰাইজৰ সহযোগ পাম আৰু আমি এটা প্ৰতিনিধি ইণ্ডিজিনাছ পিপুল অফ মুংডুংচুন খাম অৰ্থাৎ খিলঞ্জীয়া জনগণৰ মুংডুংচুন খাম অসম উত্তৰ পূব ভাৰত এই সংগঠন তৰফৰ পৰা আমি তিনিজন প্ৰতিনিধি ওলাইছোঁ মোৰ নিজৰ নাম হ'ল নীলাম্বৰ গগৈ মুখ্য উপদেষ্টা আৰু আমাৰ মানে আমাৰ সংগঠনটোৰ সচিব প্ৰধান অনুপ আৰম্ভদেৱ তেখেতে লগত ওলাইছে তাৰপিছত আমাৰ লগত আছে সহকাৰী নহয় তেখেত আমাৰ মুখ্য উপদেষ্টা অন্য চৰি কোঅৰ্ডিনেটৰ মুখ্য কোঅৰ্ডিনেটৰ তাৰমানে সমন্বয়ক জোন ভৰালী এই আমি তিনিজনে আমি এটা আমাৰ এই সংগঠনটোৰ প্ৰতিনিধি হিচাপে আজি আমি 14 ছেপ্টেম্বৰ 2022 আমি শিমলুগুৰিৰ পৰা গুৱাহাটী হৈ কলকাতা হৈ আমি থাইলেণ্ডলৈ আমি ৰাওনা হৈছোঁ আপোনালোকৰ শোভাযাত্ৰা হওক আৰু আমি জানিব বিচাৰিছোঁ যে তিনিজন ব্যক্তি আপোনালোকে যেন যাব এই তিনিজন ব্যক্তি আপোনালোকৰ কিমান দিনৰ কাৰণে যাব আমি আচলতে প্ৰায় এই মাহটো লাগিয়ে যাব নেকি 28 তাৰিখ মানেহে আমি ঘূৰি পাৰিমগৈ তাৰ মিটিং কেইবাদিনো আছে তাৰপৰা ৰাস্তা আপোনালোকে জানিছেই ৰাস্তাৰ যিমান দূৰত্বটো গতিকে সকলো মিলাই মিলি আমি এই মাহটো শেষলৈকে আমি আমাৰ নিজৰ ঘৰত আমি কষ্ট আপোনালোকৰ যাত্ৰা শুভ এ আই পি পি তাতো আমাৰ মিটিং আছে গতিকে এই গোটেইখিনি আমি সামৰি আহিম মানে আমি অসমৰ মানুহৰ কাৰণে অসমৰ জনগণৰ কাৰণে মাত মাতিবলৈ আমি ৰাষ্ট্ৰসংঘৰ মজিয়া যাবলৈ আমি এতিয়া শিমলুগুৰিৰ পৰা কলিকতা হৈ বেংককলৈ যাম তাত বেংককত অহা 19 তাৰিখৰ পৰা 22 তাৰিখলৈ যিখন ইউনাইটেড নেশ্যন ৰেছপনচিবল বিজনেছ ফৰাম এণ্ড হিউমেন ৰাইটছৰ যি মিটিং আছে তাত আমি যোগদান কৰিম তাত আমি বিশেষকৈ বিভিন্ন ক্ষেত্ৰত আমাৰ খিলঞ্জীয়াসকলক ব্যৱসায়সকল যি কৰিছে যি পুঁজিবাদী গোষ্ঠী বা ভাৰত চৰকাৰে যি কৰিছে কেনেকৈ বঞ্চিত কৰা হৈছে তাৰ বিষয়ে আমি সবল প্ৰতিবাদ গঢ়ি তুলিম তাৰপিছত ছেকেণ্ড আমি চিয়াংমাইত যিটো অফিচ আছে এছিয়া ইণ্ডিয়াছ পিপুলছ পেক তাৰ লগত আমাৰ নৰ্থ ইষ্টৰ খিলঞ্জীয়াসকলৰ যি সমস্যা আছে সমস্যা যি আলোচনা কৰিম আৰু আশা ৰাখিছোঁ যে আমাৰ অসমৰ ৰাইজৰ আশীৰ্বাদ আৰু সহায়ৰ যুগত আমি
খিলঞ্জীয়াসকলে যি সমস্যাত ভুগি আছে এই ক্ষেত্রত অলপ হলেও কিছু দিশত অগ্রসৰ হ'ব পাৰে। ধন্যবাদ।